নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্ৰুত সংবাদ ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা সুকলমে সম্পন্ন দেৱৰে পোৱা 9:30 বজাৰ পৰা অনুষ্ঠিত উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা পৰীক্ষাত 7650 টা পদৰ বাবে অৱতীৰ্ণ হ'ল 11,23,204 গৰাকী প্ৰাৰ্থী ৰাজ্যৰ 28খন জিলাৰ 2305 টা পৰীক্ষা কেন্দ্ৰৰ মুঠ 11,23,204 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ পৰীক্ষাত এই পৰীক্ষা কেন্দ্ৰসমূহৰ ভিতৰত স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429 টা কেন্দ্ৰ মোতায়েন কৰা হ'ল য'ত অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী যোৱা নিযুক্তি পৰীক্ষা নকল কৰা প্ৰশ্ন কাকত আগতীয়াকৈ ৰাজহুৱা কৰাকে ধৰি অন্যান্য অসৎ কাৰ্য প্ৰতিৰোধৰ বাবে ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিলে কেতবোৰ কঠোৰ ব্যৱস্থা অসম লোক পৰীক্ষা নিযুক্তি পৰীক্ষাত অসত উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024 ৰূপায়ণ কৰিলে চৰকাৰে এইবাৰ নিযুক্তি পৰীক্ষাত অসত উপায় অৱলম্বন কৰা লোকক 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহা হ'ব তদুপৰি সংশ্লিষ্ট লোকজনক 1,00,000 পৰা 10 কোটি টকা পৰ্যন্ত জৰিমনা বিহা হ'ব বুলি নিৰ্দেশনা জাৰি কৰা হৈছিল এডিআৰ পৰীক্ষাৰ বাবে ৰাজ্যত কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা ঠাই বিশেষে দেওবাৰে পুৱা 7 বজাৰ পৰা বিকল হৈ পৰিল ইণ্টাৰনেট সেৱা পৰীক্ষাৰ বাবে 3.5 ঘণ্টা ইণ্টাৰনেট কৰ্তনৰ সিদ্ধান্ত চৰকাৰৰ দুপৰীয়া 1:30 বজালৈকে ৰাজ্যত বন্ধ থাকিল ইণ্টাৰনেট সেৱা কুলাত কেচুৱালৈ পৰীক্ষা কেন্দ্ৰলৈ আহিল এগৰাকী পৰীক্ষাৰ্থী এটা চৰকাৰী চাকৰি পাবৰ বাবে কুলাত কেচুৱালৈ পৰীক্ষা দিবলৈ ওলাই আহিছে পৰীক্ষাৰ্থী পৰীক্ষাৰ সময়ত কুলাত কেচুৱা ৰাখিলে আইতাকে ইডিআই পৰীক্ষাৰ্থীৰ বাবে বিশেষ ৰেলৰ ব্যৱস্থা কৰা হ'ল পৰীক্ষাৰ্থীৰ যাতায়াতৰ সুবিধাৰ বাবে চলাচল কৰিছে 12খন ট্ৰেইন 14 আৰু 15 ছেপ্টেম্বৰত চলাচল এই বিশেষ ৰেলকেইখনৰ শনিবাৰে সন্ধিয়া 5 বজাৰ পৰা বিশেষ ৰেলৰ চলাচল তেজপুৰত এগৰাকী আইতাই পৰীক্ষা কেন্দ্ৰলৈ লৈ আহিল তামোল কলিয়াবৰৰ পৰা অহা আইতাৰ হাতত আহিল এমুঠি তামোল নাতিনীয়েকক পৰীক্ষা দিবলৈ আনি পৰীক্ষা কেন্দ্ৰৰ বাহিৰত ঘৰৰ পৰা আনি থোৱা তামোল এটোপোলা খাবলৈ লৈ আহিলে আইতাই মুছাগাঁৱৰ পৰীক্ষা কেন্দ্ৰসমূহত অনুষ্ঠিত হৈছে এডিআৰই পৰীক্ষা কেন্দ্ৰসমূহত প্ৰশাসনে কটকটীয়া কৰি তুলিলে নিৰাপত্তা ব্যৱস্থা পৰীক্ষা কেন্দ্ৰসমূহৰ 1 মিটাৰৰ ভিতৰত যান বাহন ৰাখিবলৈ নিদিয়াৰ লগতে দোকান আদি বন্ধ কৰি দিলে প্ৰশাসনে যোৰহাট জিলাত 133টা পৰীক্ষা কেন্দ্ৰত 55,509 পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ল পৰীক্ষা সময়ছোৱাত প্ৰতিটো পৰীক্ষা কেন্দ্ৰৰ বাবে 2গৰাকীকৈ স্বাস্থ্যকৰ্মী নিয়োগ কৰা হৈছে লগতে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰি তোলা হ'ল এডিআৰই 2.0 নিযুক্তি পৰীক্ষা ৰাজ্যৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰৰ লগতে ৰঙিয়া কেন্দ্ৰসমূহতো কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হ'ল ৰঙিয়াৰ অধিকাংশ বিদ্যালয়তে আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে সমগ্ৰ ৰাজ্যত অৱস্থিত হৈছে এডিআৰই তৃতীয় বৰ্গৰ পৰীক্ষা গোলাঘাট জিলাৰ প্ৰায় 40,000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে এই পৰীক্ষা প্ৰশাসনে কটকটীয়া কৰি তুলিছে নিৰাপত্তা ব্যৱস্থা কামৰূপ জিলাত এডিআৰই নিযুক্তি পৰীক্ষাত মুঠ 80,697 পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ল পৰীক্ষা দেওবাৰে এই পৰীক্ষাৰ বাবে জিলাখনৰ মুঠ 155টা পৰীক্ষা কেন্দ্ৰ সাজু হৈ থাকিল নিৰাপত্তাৰ বাবে 1500 আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ যোৱা নিয়োগ এডিআৰই পৰীক্ষাৰ বাবে পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ ক্ষেত্ৰত প্ৰশাসনে মুকলি কৰিলে হেল্পলাইন নম্বৰ যিকোনো অসুবিধাৰ সন্মুখীন হ'লে 9387685267 হেল্পলাইন নম্বৰত যোগাযোগ কৰিবলৈ কলে প্ৰশাসনে দৰং জিলাত মুঠ 40,909 পৰীক্ষাৰ্থী অৱতীৰ্ণ হ'ল তৃতীয় বৰ্গৰ পৰীক্ষা দৰং জিলাত মুঠ 77টা চেণ্টাৰ পৰীক্ষা দিবলৈ আহিল বিশেষভাৱে সক্ষম ছাত্ৰীও সোনাপুৰৰ সন্দেহজনক লোকক উচ্ছেদ কৰাৰ দাবীত অব্যাহত আছে প্ৰতিবাদ সন্দেহজনক লোকক উচ্ছেদৰ দাবীতে তথা আৰক্ষীৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে ট্ৰাইবেল সংঘৰ লগতে বিভিন্ন দল সংগঠনে সাব্যস্ত কৰিলে প্ৰতিবাদ সোনাপুৰৰ কচুতলীৰ ঘৰ দুৱাৰ দিয়া কৰিলে উচ্ছেদিত তথা উচ্ছেদ হ'বলগীয়া লোকসকলে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ম্যাদী পত্তা থকা জনজাতীয় লোকক উচ্ছেদ কৰিবলৈ অজনজাতীয় লোকৰ ক্ষেত্ৰত উচ্ছেদ কৰিবলৈ সাজু হৈছে প্ৰশাসন ইতিমধ্যে শতাধিক ম্যাদী পত্তা থকা পৰিয়ালক জাননী দি ঘৰ খালী কৰিবলৈ নিৰ্দেশনা দিছে প্ৰশাসনৰ ফালৰ পৰা সোনাপুৰৰ কচুতলী উচ্ছেদক লৈ চৰকাৰে ৰাজনীতি কৰাৰ অভিযোগ আনিলে ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈয়ে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা অমান্য কৰি অবৈধভাৱে উচ্ছেদ অভিযান চলা বুলি অভিযোগ আনিলে ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ বাহিৰৰ মানুহৰ লগতে উদ্যোগ স্থাপনৰ বিৰোধিতা কৰিছে অখিল গগৈ ৰাইজৰ দলে ট্ৰাইবেল বেল্ট অন্য লোকৰ আগ্ৰাসন বিৰোধিতা কৰা বুলি স্পষ্টকৈ কৈছে দলৰ স্থিতি বুজিপতি গতাবৰ বাবেহে উচ্ছেদ কৰা হৈছে বুলি অভিযোগ আনিছে ৰাজ্যত হাজাৰ হাজাৰ কোটি টকাৰ প্ৰবঞ্চনাৰ কেলেংকাৰী তল পেলাবলৈ সোণাপুৰত উচ্ছেদ চলোৱাৰ অভিযোগ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে স্মাৰ্ট মিটাৰ প্ৰসংগ মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ দেখি উচ্ছেদ চলাইছে বুলি অভিযোগ আনিলে অখিল গগৈ কংগ্ৰেছৰ 5 নেতা নেত্ৰীৰ বিৰুদ্ধে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা সন্দৰ্ভত প্ৰেছ বিবৃতি দিয়া কাৰ্যক দুখ প্ৰকাশ কৰিছে এ পি চি চিৰ সভাপতি ভূপেন বৰাই জাননী জাৰি কৰাসকলৰ সৈতে বিষয়টো আলোচনা সোণাপুৰৰ কচুতলী উচ্ছেদৰ বিৰোধিতা কৰিলে ভূপেন বৰাই কংগ্ৰেছৰ সদায় সংবিধানৰ পক্ষত কংগ্ৰেছ খিলঞ্জীয়াৰ পক্ষত আৰু অসম চুক্তিৰ পক্ষত বুলি মন্তব্য কৰিছে ভূপেন বৰাই গৰুকুটিৰ উচ্ছেদৰ প্ৰসংগৰে সমালোচনা কৰিলে সোণাপুৰৰ উচ্ছেদক
Unapurat, Honibare Congress of Protidi, Dolog, Badadia, Kajor, Protibat, Korea, Pupendora, Protibari, Dolong, Kotra, Major, Woke, John, Prakton, Congressi, Tota, No, BJP, Asil, Bully, Obiju, Tribal, Beltor, John Moore, Hondor, but Mukeman Treaty Hack, or her Projan Assembly Column, Mukeman Treaty Hack, Natanibuli, Montebu, Pupendora. Kamaka Rail Station on the Sprite for Project Reconnota Castle, Dakraus, Rila, Kirovijana, Jobdo Korea, Casokita, and they got Hogra, Korea, and Isle, Dinita Project of Bekor, Dakraus, Casokita, Property Homer, Syria Kanalo, Peron Korahoi. Halagandi Sohotoli, Tempur Bozar, Surikanda, Tempur Bozar, Bebokai, Hemontas, or Suresolale, Safarbija, Nogot, so Pohosti Hazar Toka, Nile, Arukebalo Kadi, Kunor Aal on Kar, Sukurile, Korakun, Notoka, Homoati, Isrikanda. Numoligor, the non dinner, British by Sabonho, Supodra, Numoligora, Unsolis, number Astro, Hypotter, the Groom Savagis, Unsolto, of the Hatua Sevonori Hati, Upotra, Bondi, Bulifut, and Monori Hati, Jaku, after Potabulis, Astakurisek in Hoffel Manai. Nirapa, the Groom Savagis, Astro, Hondia, Wardogalake, Gahom, Hoban, Hostry, Jaku, my break, Harbari, to Hilongore. Jarva Peti Abaki console Homohan Hati Potter Babi Atonko Din Parkurse, Rise. Homaga Visakoma Puja Polaki, Hivagora, Mith Hilpi Hakol, it yet of a stop your storm, remember Muti Bison Timpora, Hivagor Gonapoti, Ruma Hipaloyor, Honikor Hokol, Ebar, Visakoma Pujar Babe, Torakuri Ulias, Akita Roti, Mima Protima. Walpara Mohammedia Radio, Walpara 89.6 FM Kulikora, who say Kamati Doctor Runch Pegum Kulikorilla, Mustani Pabe, or Homer Mohammedia, Proton to Onatar Kendra, Mohammedia, Connor, Doctor Sumas, Borman or Sintan Harare, Stapon Kora, who say Eonatar Kendra. So I do Jilla, Saimutia, Gusai, Habi, Onsol, Koram Puja, Javan Korasa, Onsol Tour, Kiran Bakti, Namor Lukaraki, Korada, John Kora Puja, Connor, Onsol to Bohuluki, Hokrahon Kurile, Padamahar Hukla, Kadokiti, to Japan Korahoi Koram Puja. Bolivar Sabah is a decapitated Bakal Bissoran or Hamantral, Koetia Bonoria Mohor Bissoran Solisa, Hontrah Bugis on Solpaki, on Sol Tutaka Bodoria Mohor of Sanok, Louis Parhonkar Matate, Bagisat Kamkuri Bolivia, who is a strong game. Wali Hoite, Johnny Prokando Mohem, Bissoran Korea, Sakuliaver Sabah is a Manu de Kilis Salo, Prokando Mojaniak, Azurungar Pora, he, Mikotuta, Mahakuliaver Sabah, Bissaraka Grifuse, Bonoria Mondutai. After Mosar Hompudo Hoynuti, Kuliabortinali, Uron Hitro Nirman Kajo, Kuliabortinali, Majere Parho, Jua, Vyastor, Raspotswat, Silent Jukta Hypon Nirman or Pra Hompuno, Hosejo, Dio Lehemia, Kotit Solisa, Kuliabortinali, Uron Hitro Nirman Kajo. Sadiorizor of Hav Obiju, Gabi Homohor Protij and Group 9, HIDCL, Totajila Prahonor, Kuliabortinali, Nirman Kora 9, Kevapot, Nola, Nordama, Jabaduku, Kukibologi, and Sapotosari Kedori, Sanyo Lukokole. Jamuri Hatur to Pia, Koramutsabu Japon Koraho, Jamuri Hatur to Pia, Paska, Hamuhi Hobon. Prangon, Otomusito, Potombaki, Korampuja Pag, Ardoki Muhadol, Aru Uttor, Silabondar, on Torkoto, Stan Homohot, Adivaki Razor, Dugote, Korampuja, Japan Paramus. Ulakato, Prajan Hall, Aru Praja Bosti, Gaud, Razor, Dugot, Palon Koraha, Koramutsa, Porampronukori, Mangoli, Niti, Niomor Majori, Utsa, Palon Korahuse, Ulakato, Bikisto Homas for me. Rangdi, Pakakoti, Mul Puja, Mondo, Barakar, Mukulkuri. আমাৰ গড বিশ্বকৰ্মা পূজাৰ লগে লগে পিহকলৰ বিখন ব্যস্ততা গোৱালপাৰা দুৰ্গা মন্দিৰৰ মনোৰঞ্জন পালে এমৰ মূৰ্তি ইটোৰা কৰিছে দিন নিশাই বিশ্বকৰ্মা মূৰ্তি নিৰ্মাণ কৰাৰ ব্যস্ত হৈ আছে মঙলবাৰে বিশ্বকৰ্মা বিশ্বকৰ্মা পূজাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মৃত শিল্পীসকল এতিয়া ব্যস্ত বিশ্বকৰ্মা মৃণময় মূৰ্তি ইটোৰা কৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলা বাৰহাটা চাৰিআলিৰ বাৰেগাঁৱৰ মৃত শিল্পী Rahul Sharma, Vishwakarma, Pratima, Kesh Parab Diyat, they all dressed to wear set. Vishwakarma Pujala dressed to wear set. Tamulpura Mrithilpi Hakalu, Kumari Katar, Pal Gostri Mrithilpi Hakalu, Pratima Sare Pujar, Homoyo, Bikham Vyastota Thake, Pratima, Ojostro, they all came and grew up. Kamrup Jilar, Kamalpur Club Rudiko Domusito Hoy, Kamini Kanto, Mali Horani, Prize Party Football Protegida, Protegida, Ketiki Bari, Ganota, Hong Kong, Sari Hunabula, Babahan, Nolbari Football, Dolto Prosper, semi final of Stanichi Dokore. Hemajagora Kipaman Hikueli Hubias at the end, Namor Econi Uponia, Honibari Hemaji Press Club, Hostos Reni, Puritova Sapro, Odipta Lekon Bogo, Elika, the end, Namor Ponia Conor Muson Koyle, Doctor Bonjit Hotter. Jammu Kashmir, Nebason or Protompoja, Fort Gohan or Din, Hosea Homakoto, Utro September, Protompoja, Fort Gohan, Possess September. 1 অক্টোবৰত ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ৰ হ'ব ভোট গ্ৰহণ। সমগ্ৰ নিৰ্বাচনৰ বাবে জম্মু কাশ্মীৰৰ প্ৰেজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক ইভিএম মেচিনৰ প্ৰশিক্ষণ প্ৰদান জম্মু কাশ্মীৰৰ বুধল বিধানসভা সমষ্টিৰ প্ৰেজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক এই প্ৰশিক্ষণ প্ৰদান কৰা হৈছে। আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষকে প্ৰাগ্ৰহ হৈছে চিকিৎসালয়খনৰ সংগঠিত কনিষ্ঠ চিকিৎসক ধৰখন হৈতে আৰু গুছৰ আৰক্ষীক বহু পলম কৰি দিয়া অভিযোগতে চিবিআই শনিবাৰে পিঅলি সন্দীপ ঘোষক গ্ৰেপ্তাৰ কৰিলে আনহাতে ঘটনাৰ সাক্ষ্য প্ৰমাণবোৰ নষ্ট কৰাৰ অভিযোগতে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে এগৰাকী আৰক্ষী বিষয়াকো গ্ৰেপ্তাৰ কৰিছে আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ নিকটৱৰ্তী তথা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অভিজিত মণ্ডলকো কৰিছে গ্ৰেপ্তাৰ অভিজিত মণ্ডলৰ লগতে কলকাতা আৰু দুজন আৰক্ষী বিষয়া চিবিআইৰ নিৰীক্ষণত আছে
কেন্দ্র তদন্তকারী সংস্থাটোয়ে তলা আরক্ষী থানার উপ পরিদর্শক গৰাকীক সোধা পোছা কৰিছে দেওবাৰে অভিজিৎ মণ্ডলৰ আদালতত হাজিৰ কৰোৱা হৈছিল আৰজিকৰ হস্পিটেলত 9 আগষ্টত সংঘটিত জঘন্য হে ঘটনা কালো পশ্চিমবংগৰ লগত সমগ্র দেশতে প্ৰতিবাদ সাব্যস্ত হৈ আছে ঘটনাৰ পিছতে পশ্চিমবংগৰ স্বাস্থ্য খণ্ডত চিকিৎসকৰ নিৰাপত্তাৰ দিশটো উন্নসিত হৈ পৰিছে পশ্চিমবংগ চৰকাৰে ধৰ্ষণ বিৰোধী বিধেয়কো ইতিমধ্যে গৃহীত কৰিছে কলকাতাত অব্যাহত কৰিছে চিকিৎসকৰ প্ৰতিবাদ আৰজিকৰ মেডিকেল কলেজ এণ্ড হস্পিটেলত চিকিৎসক ধৰ্ষণৰ হত্যাকাণ্ডক লৈ প্ৰতিবাদ অব্যাহত আছে পশ্চিমবংগৰ কলকাতাৰ সল্ট লেকত একেৰাহে পঞ্চম দিনৰ বাবে কোনো চিকিৎসকে অব্যাহত ৰাখিলে প্ৰতিবাদ চিকিৎসক ধৰ্ষণৰ হত্যাকাণ্ডক লৈ প্ৰতিবাদত উত্তাল হৈ পৰিল কলকাতা চহৰ দেৱৰে ইউনিয়ন ক্ষমা কৰিব ইণ্ডিয়ান ডেণ্টেল Association or Kolkata Sahar, Hakar Udyog, Arjikar, Dharkhan Arohatya, Arboli, Hoi, Mritu, Khaboti, Lua, Siki, Chakarake, Nihad, Bisari, Hagbos, Chakarile, Pratipa. Unisar, Ganyam, Chilar, Brahmapur, Rail Station, Tatanapar, Aropatna, Hongchuki, Bande, Bharat Express, Mokali, Kora, Hussein, Ever, Virtually. A Rail Khanar, Flag of Korea, Prime Minister Narendra Modi, a Flag of Onusar, Rupasitaka, Rizal, Mukhyamantri, Mohan Charan, Maji. উত্তৰ প্ৰদেশৰ গোৰখপুৰত প্ৰতিদেৱৰে অনুষ্ঠিত হয় জনতা দৰবাৰ ৰাজ্যখনৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে প্ৰতিদেৱৰে এই জনতা দৰবাৰ অনুষ্ঠিত কৰে উপস্থিত থাকে নিজে ৰাইজৰ সমস্যাসমূহ বুজ লোৱাৰ লগতে ইয়াৰ সমাধানৰ বাবেও ব্যৱস্থা কিছু কৰে উত্তৰ প্ৰদেশৰ মেৰাটত এটা আৱাসিক অট্টালিকা খহি পৰাৰ ফলতে 10 গৰাকী লোকে মুহূৰ্ততে প্ৰাণ হেৰুৱালে ধ্বংসস্তূপৰ মাজত তিনিমহলীয়া অট্টালিকাটোৰ পৰা 5 গৰাকী লোকক আহত অৱস্থাত উদ্ধাৰ কৰা হৈছে মেৰাটৰ জাকিৰ কলনীত সংঘটিত ভয়ংকৰ ঘটনা ৰাজ্যখনৰ মুখ্যমন্ত্ৰী সিদ্ধাৰমাইয়াৰ অনুষ্ঠানৰ নিৰাপত্তা বিহু ভংগ চেষ্টা কৰিলে এজনে মুখ্যমন্ত্ৰী গৰাকী মঞ্চত উপস্থিত থকাৰ সময়তে এজন লোকে নিৰাপত্তা বিহু ফালি অগ্ৰসৰ হোৱাৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে কৰাটো কৰিলে লোকগৰাকী উত্তৰ প্ৰদেশৰ বৰানসীৰ গংগা নদীৰ জলপৃষ্ঠ বৃদ্ধি হৈছে হঠাৎ গংগা নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বৰানসীত সাময়িকভাৱে বন্ধ ৰখা হৈছে নাও সেৱা কোনো অঘটন যাতে নঘটে তাৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনৰ এই সিদ্ধান্ত দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক আদৰণি জনোৱা হল দলীয় নেতাকৰ্মীয়ে কাৰাকাৰৰ পৰা ওলাই অহাৰ পিছতে অৰবিন্দ কেজৰিৱালক আদৰণি জনালে আপৰ মুখ্য কাৰ্যালয়ত আদৰণি অনুষ্ঠান উপস্থিত থাকিল য'ত আপৰ মুখ্য নেতাসকল দুদিনৰ পিছত মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিব কেজৰিৱালে দিল্লীৰ জনসাধাৰণৰ ৰায় অবিহনে মুখ্যমন্ত্ৰীৰ চকীত বহি নাথাকে কেজৰিৱাল দিল্লীৰ অলিয়ে গলিয়ে যাব কেজৰিৱাল মহাৰাষ্ট্ৰক মন্ত্ৰালয়কৈ নিৰ্বাচন বিচাৰিছে আপৰ নেতাগৰাকী দুদিনৰ ভিতৰতে নতুন মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰিব কেজৰিৱালে জনতাই পুনৰ ভোটদানেৰে মুখ্যমন্ত্ৰী নিৰ্বাচন কৰিলেহে পুনৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব ল'ব কেজৰিৱালে কেৰালাত উদযাপন কৰা হৈছে পবিত্ৰ ওনাম উৎসৱ কেৰালাৰ মালয়ালী লোকসকলে প্ৰতিবছৰে এই কৃষিভিত্তিক উৎসৱটি উদযাপন কৰি আহিছে আৰু এই পবিত্ৰ উৎসৱৰ দিনটোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক চুকে কেৰালাবাসীক শুভেচ্ছা জ্ঞাপন কৰিলে বেলজিয়ামৰ ৰাজধানী চহৰ ব্ৰুছেলছত অনুষ্ঠিত ডায়মণ্ড লীগৰ ফাইনেলত নীৰজ চোপ্ৰাৰ দ্বিতীয় স্থান দখল এই প্ৰতিযোগিতাত এণ্ডাৰছন পিটাৰ্ছে 2024 চনৰ ডায়মণ্ড লীগৰ প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হয় ভাৰতীয় আৰু আমেৰিকাৰ সেনাবাহিনীৰ মাজত অনুষ্ঠিত হৈছে ৰাগবি খেল ৰাজস্থানত এক্সাৰচাইজ যুদ্ধ অভ্যাসত ভাৰতীয় আৰু আমেৰিকান সেনাবাহিনীৰ মাজত অনুষ্ঠিত ৰাগবি মেচ ইজৰাইলত এই পেলেষ্টাইনীক গ্ৰেপ্তাৰ কৰা হৈছে ইজৰাইলৰ প্ৰৱেশৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে পেলেষ্টাইনী নাগৰিক কেইজনক মাকাবিং জংচনত এখন ট্ৰাকত যাবৰ মাজৰ পৰা তেইছ পেলেষ্টাইনীক লুকাই থকা অৱস্থাৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে নাইজেৰিয়া থকা মহা নাও দুৰ্ঘটনা নাওটো বি চৌষষ্ঠিজনৰো অধিক লোকৰ মৃত্যু ঘটিছে জীৱিত অৱস্থাত ছজনক উদ্ধাৰ কৰা হৈছে নাইজেৰিয়া জাফাৰা প্ৰদেশত সংঘটিত এই দুৰ্ঘটনা সত্তৰগৰাকী কৃষকক কঢ়িয়াই নিছিলে নাওখনে গুম্বি চহৰলৈ গৈ থকা অৱস্থাতে নাও দুৰ্ঘটনা ম্যানমাৰৰ ডিয়াকি নামৰ সাগৰীয় ধুমুহাৰ কবলত পৰিছে 74জনতকৈ অধিক লোকৰ মৃত্যু ঘটিছে দেওবাৰে এক চৰকাৰী সংবাদ মাধ্যমত এই তথ্যখিনি প্ৰকাশ কৰা হৈছে বিস্তৰ ক্ষয়ক্ষতি হৈছে ধুমুহাজাকৰ ফলত মিজোৰামত বৃহৎ পৰিমাণৰ হেৰণ জব্দ কৰিছে চাইটুৱেল আৰক্ষীয়ে জব্দকৃত হেৰইনখিনিৰ বজাৰ মূল্য প্ৰায় 18 লাখ টকাৰ আশে পাশে আৰক্ষীৰ জালত পৰিছে সৰবৰাহকাৰী এটা প্ৰায় 50টা চাবোনৰ বাকচৰ ভিতৰত লুকুৱাই দিছিল ৰাজস্থানৰ মুহিৰ ভয়ংকৰ পথ দুৰ্ঘটনা নামৰ আৰু তীৰ্থযাত্ৰীৰ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাৰ থিতাতে নিহত হৈছে 6গৰাকী লোক সংকটজনক অৱস্থাত 3জনক হাস্পতালত ভৰ্তি মধ্যপ্ৰদেশৰ খাটুশ্যাম মন্দিৰত দৰ্শনৰ বাবে গৈছিলে দলটো পুনেৰ এটি 5 বছৰীয়া শিশুৰ ৰাজপথৰ 4টা-5টা ভতুৱা কুকুৰে আক্ৰমণ কৰিলে বৰ ভয়ংকৰ ধৰণে পুনেৰ সমীপৰ চাকান অঞ্চলৰ গাদাচিবাৰী গাঁওখনত সংঘটিত হৈছে ঘটনা চি চি টিভিত বন্দী হৈ থাকিল কিহৰণকাৰী সেই দৃশ্য উত্তৰাখণ্ডৰ পিথৰগড়ত ভয়ংকৰ ভূমিস্খলন পিথৰগড়ৰ ৰাজপথত খহি পৰিল পাহাৰৰ ডাঙৰ অংশ এটা সৌভাগ্যক্ৰমে এই ভয়াৱহ ঘটনাত হতাহত হোৱা নাই কোনো লোক আজি বিশ্ব আফ্ৰিকান দিৱস প্ৰতিবছৰে 15 ছেপ্টেম্বৰৰ দিনাই বিশেষ দিনটো পালন কৰি অহা হৈছে আফ্ৰিকানসকলৰ চুলি আৰু পৰিচয়ৰ বাবে উদযাপন কৰা হয় এটা বিশেষ দিন যাক ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ উচ্চায়ুক্তৰ কাৰ্যালয়ে স্বীকৃতি প্ৰদান কৰিছে ৰাজস্থানৰ জল উৎসৱৰ আয়োজন কৰা হৈছে যোধপুৰৰ মুখমহল সুখমহল কমপ্লেক্সত জল ঝুলনি একাদশীত ইতিমধ্যে এই উৎসৱৰ মহা আয়োজন আৰু মৎস্য পালন কৰা হৈছে পানীৰ ব্যৱহাৰক লৈ আয়োজন কৰা হয় এই মহোৎসৱ 15 ছেপ্টেম্বৰত বিৰল পৰিঘটনাৰ সাক্ষী হৈ ৰ'ব বিশ্ববাসী মহাকাশত একেলগে দেখা যাব দুটা হৈছে চন্দ্ৰ পৃথিৱীয়ে অস্থায়ীভাৱে পাবলগীয়া এই চন্দ্ৰটো হৈছে এটা অৱশ্যে উল্কাপিণ্ড
বিজ্ঞানৰ ভাষাত এষ্টৰয়েড 2024 PT5 নামেৰে জনাজাত এই উল্কাপিণ্ডটো চন্দ্ৰৰ দৰে পৃথিৱীৰ চাৰিওফালে ঘূৰিব। এই উল্কাপিণ্ড 2024 চনৰ 25 নৱেম্বৰৰ পিছত পৃথিৱীৰ মধ্যাকৰ্ষণ শক্তিৰ বাহিৰলৈ যাব। এই গ্ৰহাণুটো মুম্বাইত লালবাউচা ৰাজাত গণেশ পূজা আৰু পূজাত অংশগ্ৰহণ কৰিলে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ অম্বানী লগতে আনন্দ মানী আৰু ৰাধিকা মাজনমানীয়ে শিৱসাগৰ দিচাংঘাট হালৱাটিং গাঁৱত দিচাং নদীৰ ভাংকৰ খহনীয়া খহনীয়াক লৈ আতংকিত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপৰ সমগ্ৰ অঞ্চলবাসী ইতিমধ্যে দিচাং নদীৰ জাহ গৈছে বহু লোকৰ বাসগৃহ। খহনীয়াৰ বাবে ইতিমধ্যে দিচাংমুখৰ অঞ্চলটোৰ পৰা আঁতৰি গৈছে বহুকেইটা পৰিয়াল। ইফালে ৰাইজে খহনীয়াৰ বিষয়ে জলসম্পদ বিভাগক অৱগত কৰাৰ কেৱলমাত্ৰ দুডালমান বাঁহ ফুটিয়েই দায়িত্ব সামৰাৰ উপায়হীন হৈ পৰিছে স্থানীয় লোকসকল। দেৱৰ দুটা বছৰ সম্পূৰ্ণ কৰিব ঐতিহাসিক আদিবাসী চুক্তিয়ে। কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ সৈতে হোৱা এয়া ঐতিহাসিক আদিবাসী শান্তি চুক্তি দুটা বছৰ সম্পূৰ্ণ হোৱাক লৈ বৰ্ণিল আয়োজন দেখা গৈছে। ঢেকাজুলি চাহ বাগিচা খেলপথাৰত আদিবাসী শান্তি চুক্তিৰ দ্বিতীয় বৰ্ষপূৰ্তি উদযাপন কাইলৈ দিনজোৰা কাৰ্যসূচীৰেও কিছু কাৰ্যসূচী উদযাপন কৰা হ'ব। জনজাতীয় লোকৰ বাহিৰে আন কোনো লোক থাকিব নোৱাৰিব। ট্ৰাইবেল বেল্ট এণ্ড ব্লকত আইনৰ আওতাত কোনো আহিলে দিয়া হ'ব জাননীয়ে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ আইনক লৈ কংগ্ৰেছক সমালোচনা মুখ্যমন্ত্ৰীয়ে। ট্ৰাইবেল বেল্ট লাগে নে নালাগে কংগ্ৰেছক স্পষ্ট কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী। কংগ্ৰেছে দুফালৰ পৰা বজাইছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। মিয়া যদি সত্ৰত লাইখুটা স্থাপন কৰিব আহে আমি ভাল পাম বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী। অসমৰ মিয়া মুছলমানে বটতলাত শংকৰদেৱক গুৰু বুলি ভাবিলে আমি কিয় বেয়া পাম আদৰণিহে জনাম বুলি প্ৰতিক্ৰিয়া দিলে। হঠাৎ পৰেশ বৰুৱাৰ প্ৰশংসা পঞ্চমুখ হিমন্ত বিশ্ব শৰ্মা। পৰেশ বৰুৱা আৰু আমাৰ ৰাস্তা বেলেগ হ'ব পাৰে কিন্তু পৰেশ বৰুৱায়ো অসম আৰু অসমীয়া ভাল পায় বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ। পৰেশ বৰুৱা শান্তি আলোচনা অন্য উপায়েৰে সমস্যা সমাধানৰ বাবে আহ্বান কৰিলে মুখ্যমন্ত্ৰীয়ে। পশুতলী আৰক্ষী আক্ৰমণক লৈ পুনৰ হৈছে দেৱব্ৰত শইকীয়াক আক্ৰমণ কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। দেৱব্ৰত শইকীয়া বিবৃতি দিয়াৰ আগলৈকে সকলো ঠিকে আছিল বুলি মন্তব্য মুখ্যমন্ত্ৰী। দেৱব্ৰত শইকীয়া বিবৃতি দিয়াৰ পিছতে ঘটনাটো আৰম্ভ হ'ল বুলি পুনৰ ক'লে মুখ্যমন্ত্ৰীগৰাকীয়ে। পশুতলীত আৰক্ষীৰ আক্ৰমণ কৰা লোকসকল ভূমিহীন নহয় বুলি মন্তব্য মুখ্যমন্ত্ৰী। তেওঁলোকৰ মাটি আছে, নিজৰ নিজৰ ঘৰলৈ গুচি গৈছিল। দৰং আৰু মৰিগাঁও তেওঁলোকৰ মাটি আছে, ভোটাৰ লিষ্টত নামো আছে বুলি প্ৰতিক্ৰিয়া দিছে মুখ্যমন্ত্ৰীয়ে। ভূমিহীন মানুহ উচ্ছেদ কৰা নাই বুলি দাবী কৰিছে ডঃ হিমন্ত বিশ্ব শৰ্মাই। ৰঙাপাৰা মহাবিদ্যালয়ৰ নৱাগত আদৰণি সভা চলি থকাৰ মাজতে দুটা পক্ষৰ মাজত মাৰপিটত আহত এজন ছাত্ৰ মহাবিদ্যালয়খনৰ হোষ্টেলৰ একাংশ ছাত্ৰ হঠাৎ আক্ৰমণ কৰিলে মহাবিদ্যালয়খনৰ ছাত্ৰ এজনক। নৱাগত আদৰণি সাংস্কৃতিক অনুষ্ঠানত নৃত্য কৰিবলৈ আহিছিলে আহত ছাত্ৰজন। মহাবিদ্যালয়ৰ সাজপাৰ পিন্ধি নহাৰ বাবে মহাবিদ্যালয়খনৰ হোষ্টেলৰ 10 জনীয়া দুদলে যুৱকজনক আক্ৰমণ কৰিলে। পৰৱৰ্তী সময়ত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰিলে পৰিস্থিতি। 35 দিন চাইকেল চলাই লেহ লাডাখত ভ্ৰমণ কৰি স্বৰাজ্যত উপস্থিত হৈছে যোৰহাটৰ 2 যুৱক। গুৱাহাটীত উপস্থিত হলগৈ যোৰহাটৰ শচীন শইকীয়া আৰু দেৱাশিষ গগৈ। 4 আগষ্টত যোৰহাটৰ পৰা যাত্ৰা আৰম্ভ কৰিছিলে দুয়োগৰাকীয়ে। বৰপেটা ৰোড আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অসম সেনা বৰপেটা ৰোড আঞ্চলিক সমিতিৰ সহযোগত চৰকাৰৰ নিযুক্তি পৰীক্ষাৰ বিনামূলীয়া প্ৰশিক্ষণ শিবিৰৰ ইতিমধ্যে সামৰণি কৰিছে। 15 দিনীয়াকৈ অনুষ্ঠিত হৈছিলে শিবিৰ। ৰূপহীহাটৰ কান্দুলিমাৰীত ভূমি কেন্দ্ৰীয় সংঘাত সংঘ পৰিণতি ভূমি বিবাদক কেন্দ্ৰ কৰি পিতা পুত্ৰক চোকা অস্ত্ৰৰে আক্ৰমণ। ৰাহুল আমিন আৰু পুত্ৰ আৰিফুল হাছানৰ নৃশংসতাৰে আক্ৰমণৰ ঘটনা। মাইনুলহকৰ বিৰুদ্ধে উঠিছে আক্ৰমণ কৰা গোটৰ অভিযোগ। পথেৰে গৈ থকা অৱস্থাত মাইনুলহকৰ নেতৃত্বত 3 জনীয়া গুণ্ডা বাহিনীয়ে দলে চোকা অস্ত্ৰ ব্যৱহাৰ কৰি আক্ৰমণ কৰিলে পিতা পুত্ৰক। লগে লগে হোৱা দোৱা লাগে অঞ্চলটো। আহত পিতা পুত্ৰ সংকটজনক অৱস্থাত উদ্ধাৰ কৰি নগাঁও মেডিকেল কলেজলৈ প্ৰেৰণ কৰিলে স্থানীয় ৰাইজে। ঘটনা কেন্দ্ৰ কৰি অঞ্চলজুৰি অব্যাহত আছে চেপা উত্তেজনা। আজাৰ গৃহলক্ষী বিত্তীয় কেলেংকাৰীত গ্ৰেপ্তাৰ 3 অভিযুক্তক আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। সঞ্চয় এণ্ড এভিনিউ কো অপাৰেটিভ ছচাইটি লিমিটেডৰ গৃহলক্ষীৰ প্ৰতিষ্ঠাপক জিতেন ডেকা, পৰিচালক ইন্দ্ৰাণী দাস আৰু সম্পাদক সঞ্জীৱ ডেকাক 4 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। জিতেন, ইন্দ্ৰাণী আৰু সঞ্জীৱক 10 দিনৰ জিম্মা বিচাৰিছিল আৰক্ষীয়ে। পানবজাৰ মহিলা আৰক্ষী থানাত ৰখা হৈছে অভিযুক্ত ইন্দ্ৰাণীক। 2003 বৰ্ষত ইন্দ্ৰাণীৰ পিতৃ ৰমেশ দাসে আজাৰ খুলিছিল গৃহলক্ষীৰ শাখা। ৰমেশ দাসৰ মৃত্যুৰ পিছত 2010 চনৰ পৰা শাখাটোৰ পৰিচালক হিচাপে কাম কৰিছিল ইন্দ্ৰাণীয়ে। আজাৰ গৃহলক্ষী শাখাৰ পৰিচালক, প্ৰতিষ্ঠাপক আৰু সম্পাদকৰ বিৰুদ্ধে উত্থাপন হৈছিল 80 লাখ টকা আত্মসাত কৰাৰ অভিযোগ। সাপ্তাহিক, মাহেকীয়া আৰু বছৰেকীয়া ভিত্তিত সঞ্চয়ৰ নামত বহু লোকৰ পৰা সংগ্ৰহ কৰিছিলে টকা আৰু সেই ধন জমা কৰা লোকসকলক কম সুদত ঋণ দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে প্ৰতিষ্ঠানটোৱে। নিৰ্বাচনী প্ৰচাৰৰ বাবে হাৰিয়ানালৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। শনিবাৰে বিয়লি 3 বজাত হাৰিয়ানালৈ ৰাওনা হয় মুখ্যমন্ত্ৰীগৰাকী। দুদিনৰ বাবে হাৰিয়ানালৈ গৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। ৰঙিয়া সমীপৰ ডাৰ্গুচীত ABMC উত্তাল প্ৰতিবাদ। ABMC আৰু আৰক্ষীৰ মাজত হতাহতি। সোণাপুৰৰ কচুতলীৰ উচ্ছেদৰ নামত বৰ্বৰ গুলীচালনাৰ বিৰোধিতা কৰি প্ৰতিবাদত বহিল ABMCৰ শতাধিক প্ৰতিবাদকাৰী। প্ৰতিবাদত ঘটনাস্থলীত ব্যাপক যানজঁটৰ সৃষ্টি হয়। নলবাৰীৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী। কংগ্ৰেছ নেতা প্ৰদীপ ভূঞা আৰু ন কংগ্ৰেছী অশোক শৰ্মাৰ উপস্থিতিত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী। নলবাৰী জিলা TMCৰ বহু নেতাকৰ্মীয়ে লগতে আন বিভিন্ন দলৰ পৰা প্ৰায় 100তকৈও অধিক নেতাকৰ্মীয়ে যোগ দিলে কংগ্ৰেছত।
Sutia Jatir, Jonathan Korn, Hondra, Bispo, Preslabot, Hodokan, Sutia, Sapra Hunter, Econi Hong Babel, Jonathan Korn, Potisuti, Sutia Jatik, Soccer, Suranta, Protanaka, or Piduk Anile, Hobaputi, Mohen Borai. Possibly, Uchet story, Hakurito, and Katakotana, Arab Congress, or Joy of Karobiju, Ronald Speaker, Dudnoi, Congress, Vita, Jada Sorgari, Homote, Congress, or Bill Tekebata, or Piduk Anile, Ronald Speakway. Congress Sarkar, Nina Congress, Bedokari, Onuprobe, Kari, Tribal Belt, Block of Muidi, Tribal Belt or Block, Hongkara, Horse of the Police, Willy Montebe, Doctor Ronald Speaker, Edemikamatri, Tribal Belt, Homo, Roika, Korar, Babehe, Babostahato, Louis, Willy Montebe, Ronald Speaker. Hinsukia Jilar, Dumdumad, Bank or Kando, Hodu Hom Hitti, Punhurbus on Rudhar, Divanaka, Prize Money Football, Protegida, Tokakan Kuribulajua, Tini, Kihur, or Poro Jonah Nichaton, Pohikokor, Igurta or Biju. Dumduma Morning Star Club or Pohikok Ranjan Barman, Kikutinichan or Jonah Nichaton Solo Biju, Tibet Hoki, Kikokajan or Ovipaka on a hundred or Kitana as an Akikuris, a bottom and Palata West and Ranjan Barman number, football Pohikok. Yarhote Bidalom, Namaskar. Ini number one contractor hoisu neki horu color pra byabohar kori asu horbuttom tmt eitu my thumb still no